ঠিক আছে, বাই বাই, লগ পাম। পুরা বরষুণ আৰু যোৱা দিনখনত যদি বৰষুণ পাই যাব মুস্কিল হৈছে, এনে মোৰ বেমাৰ হৈ আছে, তাৰ লগতে যদি আৰু হৈ যায় আৰু মুস্কিল হ'ব। তো লেটছি, বাই নানি, বাই বাই, বাই বাই, থাকক, বেরি গো, যা। বাই বাই দিলো সরলপাড়া পিরগুর বাইরের ঘর, দুই দিন থাকিল পিরগুয়ে ঘর না যায়, ইয়াতে দুসপ্তাহমান থাকিব সাগে। মানে সরলপাড়ারপরা ওলালো, মানে যিনি জঙ্গলের কথা কো এইখিনিরপর পুরা জঙ্গল মেক্সিমাম 30 কিলোমিটার মান নেটওয়ার্ক না পায়, সেই কারণে বহু সাবধান হয়ে যাব লাগিব এইখিন। আর জায়গাখিন বহু ভয় লাগা জায়গা, আর হাতি সাথী ওলাই থাকে বলে কে সুস্থার মান আসলে বহু সাবধান হয়ে যাব লাগবে। অথায় পিরগুয়ে থাকিলে আর ক্রস গেট গৈছিলো আগত আছে, মেক্সিমাম ক্রস গেট লাগি না পায় নেটওয়ার্ক। তো দেখা যাম আপনার গেট টু আর জঙ্গল টু, ক্রস গেট ফার্স্ট টাইম ইয়ারপরা গেলে, আর তারপর হাইরিজের কাছে একটা ডার গেট, তারপর বাইরে হাইরিজ যাম। আপনাদের চাই থাকব, আপনাদের খালি সাপোর্ট করব, এগুলো জায়গা দেখাম। এগুলো জায়গা আহি মানে ভালো লাগে, ভয়ও লাগে, কিন্তু এটা জায়গা ঘুরি মজাই বেলেগ, আর টিম থেকে আরো ভালো। লাহে লাহেকে আহি আসলো অকলে ভয়ভয়কে, তোমাদের লোকেল মানুষ আহি পাইছে, আহি আসলো থেকে আহি গেলো, ভাল লাগিলে। আহি পালো ক্রস গেট, ইয়ারপর পুরো নেটওয়ার্ক পায়, আসতে হইতে 1 ঘন্টা লাগিলে। মানে বেশি স্পিড আহিব নাই কারণ রাস্তাটা বেয়া আছে, হাইস্টু 60 আইসু স্পিড, সেখানে হয় ক্রস গেটটু তোমাদের দেখা দিছো। আর সেইদিন এই রাস্তা দিয়ে গৈছো, এই রাস্তাটো কত যায় নাজানো, আছে এইছিল আপনার ক্রস গেট, মানে দেখাই দিয়ে আসো গাড়িটা দেখা দিছে অল্প আপনার। এইটোৱে আছিলে ক্রস গেটটো, সেইদিনাখন সোমাই গৈছোঁ, মেক্সিমাম 1 ঘন্টা লাগিছে, কিমান কিলোমিটাৰ হ'ব মই ভালকৈ চোৱা নাই, ছেম হ'ব ইয়াৰপৰা আৰু হাই ৰোডটো পাওঁতে। চ' আজিলৈ বাই বাই, বহুতে ভাল লাগিল আহি জংগলত সোমাই ফ্ৰষ্ট কাণ্ট্ৰিত। চ' বাই বাই, আৰু নেক্সট টাইম আহিম। মই লগৰটোক মৰ্ণিং কল কৰোঁতে এনে কৈছিলোঁ 10:30 পাম, কিন্তু আহোঁতে আহোঁতে লেট হৈ গ'ল, অলপ বৰষুণ দিব খুজিছিলে সেইটো কাৰণে অলপ গুচি গৈছিলোঁ। আহি পালোঁ ছেকেণ্ড গেট, এইটো চাইডৰ পৰা আহিলে এইটো ছেকেণ্ড গেট হয়, আৰু হাই ৰোডৰ পৰা গ'লে ফাৰ্ষ্ট গেট হয়তো পাই গ'লোঁ। এতিয়া মই চিধা কুকুৰা ছাৰ মাৰিম, রাস্তা সিধা গলে গুহাটি পাম, সিধা যাব নালাগে, সিধা লৈ লেফট লৈ লব লাগিব, মই রাইট লৈ লম, কুকুৰাঝাৰ যাম। ওয়েলকাম টু কুকুৰাঝাৰ, ফাইনেলি মই কুকুৰাঝাৰ পাই গলো অলপ আগতে, অলপ দোকানত মানে সোমালো, কেমেৰাটো চাচ নাছিলে, অলপ দিলো 50%, এই আগত গৈ আছে দুটা, ইয়াক লৈ যাম। এই জাগাটোৰ নাম কি আছিলে, বীৰবিল, বীৰবিল। চ' বহুত ধুনীয়া হ'ব গৈ আছে, তাতে পেৰাগ্লাইডিং বহুত কিবা কিবি আছে চাম, তো আপোনালোকে চাই থাকক, বহুতে ভাল হ'ব গৈ আছে। লেটছ চি, কোনে যাব লাগিব চিধা, আমি গাঁৱৰ ভিতৰে ভিতৰে গৈ আছোঁ, আপোনালোকে ৰাস্তা চাওক,
এনেকুৱা ৰাস্তাত আহি এনেকুৱা ধুনীয়া লাগে, চাইডে চাইডে গছ, মাজত ৰাস্তা, ৰিয়েল অক্সিজেন, এনেকুৱা ৰাস্তাত পালে আহি থাকিব মন যায়। আপোনালোকক জনাব আহিবলৈ মন যায় নাযায় কমেণ্টত, মোকতো বহুতে ধুনীয়া লাগে। আমি বৰ্তমান লোকেশ্যন আহি পাইছোঁ ডিবি বিল, তো বহুত আছে নদীটো, তো ওচৰত যাই ভালকৈ দেখাম আপোনালোকক। আমি বৰ্তমানলৈকে জাগাত পোৱা নাই, মানে পাইছোঁ আৰু লোকেশ্যন য'ত বাইক খাব পাৰি হয়, জাগাখিনি ভালকৈ আপোনালোকক দেখাইছোঁ। ফাইনেলি আহি পাইছোঁ আমি ড্ৰিবিল, চ' আমাৰ আনলাকি, তো অফচিজিন কাৰণে বন্ধ হৈ আছে, পেৰাগ্লাইডিঙো গোটেই বন্ধ হৈ আছে। আৰু ড্ৰিবিল আপোনালোকক জাগাখিনি দেখাইছোঁ কিমান ডাঙৰ, কিমান বহল আছে, তো বহুতে ভাল। আৰু ইয়াতে জানুৱাৰীত ফেষ্টিভেল হয়, আপোনালোকে নিশ্চয় আহিব, বহুতে ভাল জাগাটো, চ' চাই যাওক আপোনালোকে। নদীটো বহুতে ডাঙৰ, তো আপোনালোকে চাই লওক, বহুত ভাল হয়। চ' বাৰিষাত গোটেই পানী হয়, সেইটোৰ বাবে অভয় আছে, খৰাং টাইমত আহিব লাগে। লাইডিং কৰে এই ওখ পাহাৰৰ পৰা কৰে, তো ওখ পাহাৰৰ পৰা এৰি দিয়ে ইয়াতে আহি পায়। চ' আজি আনলাকি, তো জানুৱাৰীত কৰে বেছিকৈ, জানুৱাৰী ডিচেম্বৰ, চ' অফ চিজন হৈ আছে। আৰু মই সোণাপুৰ উভতি যাব লাগিব, যেতিয়া ফেষ্টিভেল হয় তেতিয়া আহিব, বহুতে ভাল হয়। তো লেটছ চি, ময়ো আশা কৰোঁ যে ইয়াতে আহিম আৰু নেক্সট টাইম। চ' মই কণ্টেক্ট কৰিম বাইদেউ। চ' আমি ইয়াৰ পৰা ওলাই দিছোঁ, বহুতে ভাল লাগিছে। আৰু গাঁৱৰ ৰাস্তাটো গাঁৱৰ মাজে মাজে দি আহিব লাগিব, ফাৰ্ষ্ট কোকৰাঝাৰ চাৰিআলি যোনটো আছে সেইটো লেফ্ট লৈ ল'ব লাগিব। ঠিক আছে, বাই বাই, লগ পাম। নদপুৰি ডাঙৰ হয়, ডগৰে হয়, বাইদেউ বুলি মাতোঁ মই। তো কোকৰাঝাৰ এতিয়া বাই বাই দিব লাগিব, সিধা সোণাপুৰ মাৰিব লাগিব। তো নেক্সট টাইম লগ পাম বাইদেউক। বাইদেউৰ ঘৰটো একচুৱেলি এইখিনি নহয়, কোকৰাঝাৰ অলপ ভিতৰত টাউনত চিটিত থাকে, সি কিবা এটা কৰ্চ কৰি আছে, সেইবাবে তাতে ৰেণ্টত থাকে। আৰু কোকৰাঝাৰ নেক্সট টাইম আহিম, তো আশা কৰিছোঁ। এনেই কোকৰাঝাৰত মই প্লেনিং নাছিলে, সেইদিনাখন ভিডিঅ' বনোৱা নহ'লে আহিছোঁ যেতিয়া, এটামানটো ভিডিঅ' লাগে আপোনালোকৰ কাৰণে, হয়নে নহয়? ঘৰত উভতি যোৱা টাইমত আৰু মই ভিডিঅ' এটা বনাম বুলি ভাবিলোঁ, তো সেইদিনাখন দুটামান জেগাত ঘূৰিলোঁ, আজি এইটো জেগাত ঘূৰি ভিডিঅ'টো বনাই দিলোঁ আপোনালোকৰ কাৰণে। তো আশা কৰোঁ ভাল পাব আৰু ছাপোৰ্ট কৰিব কোকৰাঝাৰৰ মানুহবোৰক। তো নেক্সট টাইম আহিম আৰু। কোকৰাঝাৰৰ পৰা মই 2:20 আহিছিলোঁ নলবাৰীত, 5:18 পালোঁ, নলবাৰী চিটিটো সোমালোঁ একেবাৰে। মোৰ বুলি কাৰ্ডটো ষ্টৰেজ ফুল হৈছিলে, সেইটোবাবে ভিন্দৰ দোকান এটা আছে ইয়াতে আৰু দাদাও থাকে, চ' মেমৰি কাৰ্ড ল'লোঁ, মোবাইল ৰিপেয়াৰিং, মোবাইল পাছ, টেম্পাৰ গ্লাছ গোটেই ইয়াতে এভৰিথিং নলবাৰীৰ ডাঙৰ দোকান আছে ইহঁতৰে। চ' ইয়াতে সোমালোঁ, দোকানটো নেদেখালোঁ যিহেতু 6 তাৰিখে আহিমে, তো তাৰ চিটিটো নেদেখালোঁ, চিটিটো 6 তাৰিখে দেখাম। তো সোমাই ইয়াতে অলপ ৰেষ্ট লৈ, ইচ্ছা বাজিলে 6:22, তো 6:22 হ'লে মই মেক্সিমাম ঘৰত যাই পাওঁ, মানে 9 বাজিব চাগে। আৰু বৰষুণটোও পৰিব ধৰিছে, মোৰ তাত ৰেইনকোটো নাই, যদি ডাঙৰকৈ পৰে কমাই যাব লাগিব। আশা কৰোঁ যে নিদে অহা দিনাখনৰ পৰা বৰষুণ, আৰু যোৱা দিনাখনত যদি বৰষুণ পাই যাব মুস্কিলে হৈছে, এনেই মোৰ বেমাৰ হৈ আছে, তাৰ লগতে যদি আৰু হৈ যায় আৰু মুস্কিল হ'ব। একচুৱেল দুৰ্যোগ কৰি বৰষুণ পৰি আছে, তো ডাঙৰকৈ নিদা লাগি আগুৱাব চেষ্টা কৰিম। তো বেগবিলাক ছেফটি হ'লে হ'ল, মই জিকি গ'লে কোনো কথা নাই। তো 6:30 হৈছে, 9 বজাত যাই পাম চাগে, 9:30 নহ'লে 9 যাই পাম। তো আগুৱাব যিমান পৰা চেষ্টা কৰিম, যদি বৰষুণটো নিদিয়ে ভালে ভালে যাই পাম। তো লেটছ চি। ফাইনেলি মোৰ ঘৰৰ ৰাস্তা পাই গ'লোঁ, মই ঘৰ পাম আৰু। মোৰ ডাইলগটো দিব পাহৰি গৈছোঁ, হোৱাটছআপ গাইছ, নমস্কাৰ, সুৰজ এছ বি ব্লগছ, মাই ইউটিউব চেনেল। মই নলবাৰীৰ পৰা ওলাই আহোঁতে অলপ অলপ বৰষুণ পৰিব ধৰিছিলে, আধাত পোৱালৈকে পূৰা জিকি গৈছোঁ, বৰষুণ ডাঙৰকৈ পাইছোঁ আৰু মাজত নাই, আৰু মাজত বৰষুণ। তো এনেকুৱা আহি আহি মাজৰ পৰা বৰষুণ পূৰা নাই, আৰু খানাপাৰাৰ আপৰ পৰা পূৰা বৰষুণ, আমাৰ গাঁৱৰ লাগি পূৰা বৰষুণ, মানে বৰষুণ ক'ব লাগিলে মই পোৱা নাই আমাৰ সেই চিটি এৰিয়াত। তো আগত দিছিলে পূৰা জিকি আছে,
আৰু মই গুটে সিকি গৈছিলোঁ তো আহি আহি ছাতটো হুকাই গলে ছাতটো পাতল আছিল আৰু পেন্টো হুকাইছে জুতা পুৰা সিকি আছে আৰু পুৰা আহুতে ইমান টাইম নালাগে তো মই যিমান টাইম লব বুলি ভাবিছিলোঁ সিমান টাইম লোৱা নাই তো ডেৰ ঘণ্টা লৈ লৈছে ডেৰ ঘণ্টাত ইজি আহিব পাৰে আৰু শ্লো হ'লে আৰু দুঘণ্টা লাগিব তো আজিলৈ ভিডিঅ'টো ইমানতে বাই বাই গুড নাইট।